An 8-year-old Angel Priya Saikia got her name in the India Book of World Records after she secured 10 gold medals in the Interstate Taekwondo Championship. Speaking to Hornbill TV, she shared her journey to success at such a young age. Let's hear more from her with reporter Deep Saikia. Place, family background or institute doesn't matter for God. Again, it is established at Amguri, Assam, Nagaland border. আজি মই কোনটো ভিজুয়েলস হর্নবিল টিভিতে দেখাব এইটো ভিজুয়েলস চোৱাৰ পিছতে ইউ উইল ডেফিনেটলি ফিল ইনষ্টিটিউট প্লেচ আৰু ফেমিলি গ্ৰাউণ্ড বেকগ্ৰাউণ্ড মেটাৰ নকৰে আজি মই লগতে কোনটো স্পেচিয়েল গেষ্ট আছে তাই অৰ্ডিনেৰী কোনো এটা পাৰ্চন নহয় এট দ্য আৰ্লি এজতে ইণ্ডিয়া বুকছ অফ ৰেকৰ্ডছতে নিজৰ নাম ইনক্লুড কৰা এটা জেগাৰ পৰা যাই কিনে ইণ্ডিয়া বুক অফ ৰেকৰ্ডছতে নিজৰ নাম ইনক্লুড কৰিছে আৰু তাইৰ লগতে এতিয়া তাইৰ লগা ট্ৰেইনাৰ আৰু তাইৰ লগা বাবা আমা সব আছে তাইৰ লগা ঘৰতে মই বহি আছে বেছি কম এজতে 8 ইয়াৰ্ছতে 10 মেডেল পাইছে এইটো কাৰণে তাইকে ইণ্ডিয়া বুকছ অফ ৰেকৰ্ডছতে কৈছে মই ফাৰ্ষ্ট তাইকে সুধি চাব তাইৰ লগা ফিল কেনেকা এঞ্জেল প্ৰিয়া শইকীয়া ফাৰ্ষ্ট অফ অল কংগ্ৰেচুলেশ্যন হাউ ডু ইউ ফিল আফটাৰ ইয়াৰ এচিভমেণ্ট কেনেকা ফিল কৰি আছে কেনেকুৱা লাগিছে এটা তোমাৰ বহুত ভাল লাগিছে তুমি কিমান এজৰ পৰা শিকিছিলা আৰু তোমাৰ এতিয়া যিখন স্কুলত তুমি শিকা তোমাক কোনে শিকাইছিলে মই 4 বছৰৰ পৰা খেলি আছো আৰু মোক ৰাজু কৰ স্যাৰ শিকাই আছে এতিয়া তুমি ইণ্ডিয়া বুক অফ ৰেকৰ্ডছৰ নাম ভৰ্তি হ'ল তোমাৰ তোমাৰ নিচিনা বহুত ল'ৰা ছোৱালী আছে তোমাৰ নিচিনা বহুত ষ্টুডেণ্ট আছে সেই ষ্টুডেণ্টবিলাকক তুমি কি ক'বা তুমি কেনেকৈ তুমি তেওঁলোকক উৎসাহ দিবা তুমি ইমান কম বয়সত এটা সফলতা পাইছা সেইবিলাক ল'ৰা ছোৱালীৰ কাৰণে কি ক'বলৈ মন যাব তেওঁলোকে কষ্ট কৰিলেই মোৰ নিচিনা পাব তাইৰ লগা ছাৰ মোৰ লগতে আছে মই এতিয়া সুধি চাব কেনেকৈ আপুনি এই যাত্ৰাটো আমগুৰি নিচিনা এখন জেগাৰ পৰা যিহেতু আমি ইতিমধ্যে গম পাইছোঁ যিটো ইনষ্টিটিউট খুব এটা ভাল নহয় হেভি ইকুইপমেণ্টছ নাই গতিকে তাৰ বিষয়ে অলপ কওক আৰু কেনেকৈ আপুনি কষ্টকৰ জাৰ্ণি কৰা যি তাইৰ সফলতাৰ মুখ দেখিছে আচলতে আমি এটা বৰ মানে কি বৰ কঠোৰ এটা সংগ্ৰাম কৰি আছোঁ মই নিজে 1992 25 অক্টোবৰত শিৱসাগৰ ডিষ্ট্ৰিক্টত টাইকোৱাণ্ডো প্ৰতিষ্ঠা কৰিছিলোঁ তাৰপিছত মই আমগুৰিত 1996ত টাইকোৱাণ্ডো মই মানে ষ্টাৰ্ট কৰিছোঁ এই 96ৰ পৰা বৰ্তমানলৈকে আমি কি হৈছোঁ মানে এনেকুৱা এটা মানে সংগ্ৰাম আমাৰ এইটো মানে ক'লে মানেতো বহুত দীঘল হ'ব কিন্তু আমাৰ আপোনালোকে মানে হেৰি কৰি থওক টাইকোৱাণ্ডো প্ৰেক্টিচ কৰিবলৈ এটুকুৰা আমাৰ মানে জেগাৰ অভাৱ প্ৰথম আমি কৰিছিলোঁ নাট্য মন্দিৰত সেইটো একেবাৰে সৰু আছিলে পকা আছিলে তলখন আৰু মানে কি মানে প্ৰেক্টিচ কৰাৰ বাবে কোনো মানে হেৰি নহয় অকণমান ঠাই আছিলে তাৰপিছত আমি ষ্টেডিয়ামলৈ গ'লোঁ তাততো বৰষুণ দিলে প্ৰেক্টিচ কৰিব নোৱাৰে বোকা পানীত মানে হেৰি হয় বৰষুণত তিতো তাৰ পৰা আমি আমগুৰি মানে মানে মহাবিদ্যালয় ইনডোৰত কৰিলোঁ তাতো আমাক কি কৰে আপোনাৰ উচ্চ হাৰত তেওঁলোকে মাচুল লয় তাৰপৰা আমাৰ মানে সৰহসংখ্যক ছাত্ৰ ছাত্ৰীয়ে বহুত পিছপৰা ঘৰৰ মানে তেওঁলোকে মানে সেই হেৰি দিবলৈ আমাৰ সম্ভৱ নহয়গৈ তাৰপিছত আমি মানে তেনেকৈ আমাৰ মানে এঠাইৰ পৰা এঠাইত গৈ গৈ লাষ্টত আমি মানে আমাৰ গৃহৰ গাঁৱতে এটি মানে চালি দি পেলাই একদম মানে আপুনি এইটো মানে গম পাব একেবাৰে জৰাজীৰ্ণ হেৰি বৰষুণ দিলে পানী পৰে আৰু মানে মেটৰ পৰা আদি কৰি আধুনিক টাইকোৱাণ্ডো প্ৰেক্টিচ কৰিবলৈ যিখিনি হাত মানে সুবিধা ন্যূনতমো নাই আমি ফিল বেছি প্ৰাউড কৰি আছে আমিলা চুবুৰীত এনেকুৱা এডভান্সড যাই আছে তো এইটো আমগুৰি নহয় নাগালেণ্ড মানুহবি আশীৰ্বাদ থকাৰ পৰা তাৰ আজি আগতে যাই আছে তো আমি নাগালেণ্ড নিউজ থকা বৰ্ডাৰতে থকাৰ পৰা আমি লগা নাগালেণ্ড লগা ফ্ৰেণ্ডছখন বি ফোন কৰি কিনে খবৰ লয় কংগ্ৰেছ দিয়ে তো এইটোৰ পৰা আমি বেছি খুচি পায় তো এইটোৰ পৰা হৰ্নবিল লগা থ্ৰ' এইটো নাগালেণ্ড আমি ছাৰ্টিফিকেট কেবি আমি বেছি থেংকছ দি আছে আৰু এটা ক'বলৈ মন যোৱা আছে আপোনালোকৰ থ্ৰ'ৰ পৰা এইটো আছাম আমগুৰি হলটিং এইটো আমাৰ চুকুৰা চুকুৰা কেনেকুৱা স্পৰ্টছটো ওলাই যায় আছে
ঠিক তেনেকা পেপাৰ মিল তুলি এইটো আমাৰ নিয়েৰ আমাৰ নিজৰ গাঁও নিচিনা তো আমি এনেকুৱা মন যায় তুলি পৰাবি পেপাৰ মিল পৰাবি মুখক চং পৰাবি মেং কং পৰাবি এনেকৈ স্পৰ্টছতে আমাৰ ওলাই যাবলৈ অলপ এনেকৈ চুকুৰা চুকুৰিখন কোন স্পৰ্টছতে ইণ্টাৰেষ্ট তো এইটোখন আমি ওলাই যাবলৈ ওলাই লৈ যাবলৈ মন আছে তো তাহান এনেকৈ মন আছে কৰিলে আমাৰ বি অলপ কিবা কৰি কিনে কণ্টেক্ট কৰি কিনে তো তাহান লগত বি কেনেকা এনেকৈ যাইলে ভাল হয় তো পাৰিছে বোলে তাতে বি কেম্পিং এটা কৰিব পাৰিব নেকি যিহেতু আমি খান জানা নিচিনা আপুনি খান আসাম টাইকোৱাণ্ডো একাডেমিটো ৰান কৰি আছে তো ইটো লগা আমি খান ছাৰৰ পৰা জানা নিচিনা ইনষ্টিটিউটে একটা ফেচিলিটিজ ঠিক নাই যিটো একটা হেভি ইকুইপমেণ্টছ লাগে হাই টেকনিক থকা সামান লাগে আজি তেনেকা জেগাৰ পৰা আপুনি লাগে চুকুৰি নিজৰ ডেডিকেশ্যন পৰা ওপৰ যাইছে তো পাব্লিক কোন মখান পাব্লিক ইলেকশ্যনতে জিলি কিনে এসেম্বলিতে পঠাইছো খান লাগা রুল থাকিব লাগে কি হিডেন ট্যালেন্ট খানকে উঠাবলৈ গলে ইনস্টিটিউট শুড বি গুড হব লাগে ভাল হব লাগে গতিকে এইটো কেনেকা আপুনি আপিল করব হয় আমি আপিল করাতে হলে এমএলএ প্রাবে কালি তাই লগত কংগ্রেস দিছে তো এমপি প্রাবে হলে সোশ্যাল মিডিয়াতে কংগ্রেস দিছে তো কংগ্রেচুলেশন দিয়াতে তাতে খতম হয়ে নাই তখন আহি কিনে এইটো চুকুৰা হাত চুকুৰিখন কেনেকুৱা স্কুলতে শিকি আছে তো তাতে কেনেকুৱা ফেচিলিটিজ খান আছে তো একবার আহি কিনে তখন নিজৰ চকুৰ পৰা চাই এইটোখন অলপ আমাৰ ডোনেট কৰিলে আৰু আমাৰ বেছি খুচি পাব আৰু নিয়েষ্ট আমাৰ পেপাৰ মিল তুলি লগাবি এইটো আমি নিয়ে চাবি আমাৰ লা ছাঠী নিচিনা ককাই নিচিনা আমাৰ মানে তেওঁলোকক জানে তো পাৰিছে কৰিলে আসাম লগা এতিয়া কোনোভাৱে হেল্প কৰা নাই তো পাৰিছে কৰিলে তাইবো আহি কিনে একবাৰ আমাৰ স্কুল চাই গেলে তাইলা চাই থ্ৰু আমাৰ অলপ স্পৰ্টছ লগা সামান খান দিছে বুলি আমাৰ বেছি খুচি পাব আৰু তাত লগা চুকুৰা চুকুৰিখন কিবি আমাৰ লগতে ওলাই লৈ যাবলৈ আমাৰ ট্ৰেইন আপ কৰিবলৈ ওলাই লৈ যাবলৈ কোচিছ কৰিব।